নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ সকলো ভালে আছে। আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে তোমালোকলৈ লৈ আহিছোঁ এটি নতুন ভিডিঅ'। আহাচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। মইনো তোমালোকৰ বাবে আজি কি লৈ আহিছোঁ চোৱাহি। অকণিহঁত, এয়া চচোন চাকিবোৰ কিমান ধুনীয়াকৈ মই সজাই পেলালোঁ। প্ৰথমতে তোমালোক সকলোলৈকে দীপাৱলীৰ শুভেচ্ছা জনালোঁ। আৰু এয়া চোৱাচোন পেলনীয়া ডিছৰ ওপৰত এপাহ ফুল, তোমালোকে ফুলপাহ কাটি পেলাই এই ধৰণে ওপৰত দি ল'ব পাৰা আৰু এই ধৰণে ধুনীয়া ধুনীয়াকৈ চাকিত ৰং সানি সানি সজাব পাৰা। এই চাকিবোৰত ৰং সানিবলৈ তোমালোকৰ কোনো ব্ৰাছৰ প্ৰয়োজন নাই, মাত্ৰ তোমালোকে এক্ৰিলিকৰ 4টা বা 3টা ৰং কিনিলেই হ'ল। বাকীখিনি কি ধৰণে কৰিব পাৰি এই ভিডিঅ'টো চাই থাকিলে তোমালোকে ধুনীয়াকৈ জানিব পাৰিবা। তোমালোকৰ ব্ৰাছৰ প্ৰয়োজনেই নাই। সেই ব্ৰাছ নোহোৱাকৈ কি ধৰণে মাত্ৰ তিনিটা ৰঙেৰে তোমালোকে চাকিসমূহ সজাব পাৰিবা তাৰে এটি ভিডিঅ'লৈ আহিছোঁ। এয়া চোৱাচোন বেলেগ বেলেগ ধৰণৰ ধুনীয়া ধুনীয়া চাকি, আৰু চাই গৈ থাকাচোন। মই তোমালোকক ইয়াৰ একেবাৰে সহজ পদ্ধতিৰে ব্ৰাছ নোহোৱাকৈ মাত্ৰ 3টা ৰঙেৰে চাকিসমূহ সজাই পেলাই আজি দেখুৱাম। যিহেতু দীপান্বিতা, সেইকাৰণে তোমালোকলৈ আজি এইটো বিশেষ ভিডিঅ' লৈ আহিছোঁ। তোমালোকৰো সজাবলৈ মন যায় নহয় জানো, কিন্তু ব্ৰাছ এডালো ঘপককৈ নোপোৱা, সেইকাৰণে সহজতে, একেবাৰে সহজতে তোমালোকে আজি চাকিসমূহ সজাবলৈ শিকিব পাৰিবা। এতিয়া ভিডিঅ'টো চাই থাকা। এইদৰে ফ'ম এটুকুৰ বা কপাহ বা কাপোৰেদি এয়া বগা এক্ৰিলিকৰ ৰং অলপ প্লেট এখনত উলিয়াই লৈছোঁ আৰু এইধৰণে ব্ৰাছ নোহোৱাকৈ তোমালোকে ধুনীয়াকৈ এইধৰণে বগা কৰি ল'বা বা ৰঙা ৰং সানি ল'ব পাৰা। তোমালোকৰ ইচ্ছা কথা 2-3টা ৰং লৈ পেলাই চাকিসমূহ বেলেগ বেলেগ ৰঙেৰে কৰি ল'বা। এয়া মই ৰঙা বগা কৰি লৈছোঁ এখন ফ'মৰ সহায়তে। তাৰপিছত এয়া চোৱাচোন মেছ এটা, মেছৰ এডাল কাঠি লৈছোঁ আৰু কাঠিডালি সৈতে আমি ইয়াতে ডিজাইন কৰিম। ইয়াৰ পৰা এক্ৰিলিকৰ এয়া ৰঙা ৰং বগা চাকি এটা লৈছোঁ আৰু এয়া ৰঙা দি পেলাই সেই মেছৰ কাঠিটো দিয়ে আমি ইয়াতে ধুনীয়া ধুনীয়াকৈ ৰং দি দিম। ঠিক সেইদৰে তোমালোকে বেলেগ কাঠিও ব্যৱহাৰ কৰিব পাৰিবা। এইদৰে মেছৰ কাঠি দিয়ে তোমালোকে ধুনীয়াকৈ ফুলৰ ডিজাইন দিব পাৰা আৰু লাহে লাহে এইধৰণে কৰিলে ব্ৰাছৰ প্ৰয়োজনেই নহয়। ঠিক সেইদৰে এয়া বিস্কুটৰ কাগজ চোৱাচোন। বিস্কুটৰ পিছফালৰ সেই অংশটো চিকচিকাই থাকে নহয়নে, এই অংশসমূহো তোমালোকে চমকিৰ দৰে কাটি কাটি ব্যৱহাৰ কৰিব পাৰিবা ছাইডত। ঠিক সেইদৰে গুটি, ৰঙলাও গুটি বা মই দেখুৱাম তোমালোকক চাবা, আৰু ডালি বা তেনেকুৱা বুটৰ ফাল, সেইবিলাকতো ৰং কৰি চাকিৰ কিনাৰত এইধৰণে ধুনীয়া ধুনীয়াকৈ লগাই ল'ব পাৰিবা। আৰু মাৰহঁতৰ ফুট থাকে, ফুটৰ পেকেট এটা আনিও ছাইডত মই দেখুৱাইছোঁ ইয়াতে, ছাইডত সেইধৰণে আঠা লগাই লগাই দি পেলাইও এয়া চোৱাচোন ৰঙলাও গুটি মই অকণমান ফেভিকল লগাই পেলাই এইধৰণে দিছোঁ কাষত সেইকেইটা ডালি। ঠিক সেইধৰণে তোমালোকে অকে 2টা বা 3টা ৰঙেৰে ধুনীয়া ধুনীয়াকৈ চাকিসমূহ সজাই দীপান্বিতাৰ বাবে ৰেডি কৰি ল'ব পাৰিবা। তেনেহ'লে ভিডিঅ'টো চাই থাকা। এইদৰে ষ্টিকাৰো পায়, এইধৰণে ষ্টিকাৰ আঠা থকা, এইধৰণে কাটি কাটিও জিলমিল থকা ষ্টিকাৰ লগাই দিলেও ধুনীয়া। এইধৰণে মেছ কাঠি দি ধুনীয়া ধুনীয়া ডিজাইন কৰি লোৱাৰ উপৰিও তোমালোকৰ ঘৰত যদি চমকি থাকে বা তেনেকুৱা লগোৱা কিবা কাপোৰৰ বুটাম থাকে, সেয়াও তোমালোকে ধুনীয়াকৈ লগাই লগাই ইয়াতে সুন্দৰকৈ ডিজাইন কৰিব পাৰে। এয়া আঠা লগাইছোঁ আৰু তাতে এয়া দালি লগাই দিছোঁ। চোৱাচোন কিমান ধুনীয়া ধুনীয়া চাকি ৰেডি হৈ গৈছে। ঠিক সেইদৰে ফুট এটা দুটা, যিটো পিছৰ অংশ বগা সেইটো মাজে মাজে আঠা লগাই লগাই দিছোঁ, বা তলত ফুট দিও তোমালোকে ওপৰত এটা ৰঙৰ প্লেট দিলেও 2টা ৰং হয়, বা চাকিটোৰ মাজেদিও 4 ভাগ কৰি 4টা ৰং গুলাই দিলেও তোমালোকৰ এটা ধুনীয়া চাকি হ'ব। এয়া চোৱাচোন ৰঙলাও গুটি
অকণমান কেতিয়াবা তোমালোকৰ যদি বালি চন্দা থাকে সেয়াও ছটিয়াই দিব পৰা ঘৰত। এইধৰণে তোমালোকে ধুনীয়া ধুনীয়াকৈ দীপান্বিতৰ বাবে সাজি চাকিসমূহ ৰেডি কৰি ল'ব পাৰিব। কিবা শিকিব পাৰিছানে মোৰ পৰা? যদি শিকিব পাৰিছা তেনেহ'লে কমেণ্টৰ যোগেৰে নিশ্চয় জনাবা বুলি আশা থাকিল। আজিলৈ আহোঁ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ।